গুড মৰ্নিং ফ্ৰেণ্ডছ, মই মালাই স্বাগতম জনাইছো আপোনালোক সকলোকে মালা নার্সারি চ্যানেললৈ। আশা কৰিছো আপোনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিও লৈ পুনৰ আপোনালোকৰ মাজলৈ মই আহিছো। এতিয়া হৈছে উইন্টাৰ সিজন। উইন্টাৰ সিজনত বিভিন্ন ধৰণৰ ফুলেৰে, বিভিন্ন কালাৰৰ ফুলেৰে আপোনাৰ বাগিচা ভৰি পৰিব। তাৰে সেই বিভিন্ন কালাৰৰ বিভিন্ন ফুলৰ মাজৰে এবিধ ফুল লৈ আপোনালোকৰ মাজলৈ মই আহিছো। কিদৰে মই গুটি পচাইছো আৰু কিদৰে মই গুটিৰ পৰা ফুলি ডাঙৰ কৰিছোঁ আৰু কেতিয়াবা মই পলি বেগত লগাইছোঁ, তাকে আপোনালোকক ভিডিঅ'ত দেখাবলৈ চেষ্টা কৰিছোঁ। আহকচোন ভিডিঅ'টো মোৰ লগত সম্পূৰ্ণ কৰোঁ। এইটো হৈছে চেলভিয়া ভিষ্টা মিক্স হয়। ইয়াত কেইবাটাও কালাৰৰ পুলি ওলাব, কেইবাটা ৰঙৰ পুলি ওলাব ইয়াত। আৰু 1000 পেকেট হয় আৰু F1 হয়, গুটিখিনি F1 হয় আৰু পেন আমেৰিকান ছিড হয়। গুটি পচাবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ ইয়াত কোকোপিট আৰু একেবাৰে শুকাই লোৱা গৰুৰ শুকান গোবৰ। গৰুৰ পচা শুকান গোবৰ একেবাৰে সম্পূৰ্ণৰূপে শুকাই লোৱা হৈছে ইয়াত। এয়া মই পেকেটৰ পৰা গুটিবিলাক উলিয়াই ল'লোঁ। এয়া চেলভিয়া ভিষ্টা মিক্স হয়। এয়া মিক্স কালাৰৰ গুটি মই ইয়াৰ উলিয়াই ল'লোঁ ইয়াৰ চব। এয়া মই গুটিখিনি ইয়াত লাহেকৈ ছটিয়াই দিলোঁ। গুটিখিনি ইয়াত মই এতিয়া ছটিয়াই দিলোঁ চেলভিয়া গুটিখিনি। আৰু এইটো একেই যিটো মই কোকোপিট আৰু শুকান গোবৰ ব্যৱহাৰ কৰিছিলোঁ পচাবৰ ওপৰ তলত দিছিলোঁ, আৰু সেইটোৱে এটা পাতলা লেয়াৰ ইয়াত মই এতিয়া দি দিম। এনেদৰে মই পাতলা লেয়াৰ এটা ইয়াৰ ওপৰত দি দিম। বেছি ডাঠকৈ দিয়া নাই, একদম পাতলকৈ এনেকৈ দি দিম। এনেকৈ দি দিছোঁ। এয়া চেলভিয়া পুলিখিনি পাই এসপ্তাহমানৰ পাছত চেলভিয়া পুলিখিনি ইমান ডাঙৰ হ'ল। এনেদৰে ইমানটো হৈছে চেলভিয়া পুলিখিনি ইয়াৰ চব। মই কিন্তু লাইন লাইনকৈ দিয়া নাই, আপোনালোকে ইচ্ছা কৰিলে পুলিখিনি লাইন লাইনকৈও দিব পাৰে, কিয়নো লাইন লাইন কৰি দিলে যথেষ্ট সময় লাগে। মই ইয়াত তেনেকৈ গুটিখিনি ছটিয়াই দিলোঁ, এনেকৈ লাহেকৈ ছটিয়াই দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে লাইন লাইনকৈ লগাই দিব পাৰে। যদিও মই ছটিয়াই দিছোঁ গুটিখিনি, কিন্তু যথেষ্ট ফাক ফাককৈ দিছোঁ যাতে ডাঙৰ সুন্দৰভাৱে ডাঙৰ হয় পুলিখিনি। এনেদৰে এসপ্তাহৰ পাছত চেলভিয়া পুলিখিনি ইমান ডাঙৰ হ'ল। এয়া প্ৰায় 20 দিনমানৰ পাছত মোৰ চেলভিয়াখিনি পুলিখিনি ইমান ডাঙৰ হ'লগৈ। এয়া চাওক, এয়া চেলভিয়া মিক্স হয়, খুব ধুনীয়া সুন্দৰ গ্ৰ'থ হৈছে। এয়া চাওক, এতিয়া ইমানটো চাইজৰ পুলি এতিয়া পলি বেগত লগাব পাৰিব বা মাটিটো লগাব পাৰিব আপোনালোকে। এয়া মই এতিয়া পলি বেগত লগাম এইবিলাক। এয়া চাওক, খুব সুন্দৰ গ্ৰ'থ হৈছে। এয়া মই চেলভিয়া পুলিখিনি পটত লগাবৰ কাৰণে, পটত নহয় মই পলি বেগত লগাম, পলি বেগত লগাবৰ কাৰণে মই এতিয়া তুলিছোঁ। এয়া মই তুলিলোঁ পলি বেগত লগাবৰ কাৰণে চেলভিয়া পুলি। এনেদৰে মই তুলি লৈছোঁ মিক্স চেলভিয়া পটত লগাবৰ, পলি বেগত লগাবৰ কাৰণে মই তুলিছোঁ। এয়া মই অলপ চেলভিয়া পুলি তুলি লৈছোঁ, উঘালি ল'লোঁ। এয়া এতিয়া মই পলি বেগত লগাম এইবিলাক। খুব সুন্দৰ, এয়া চাওক ইমান ধুনীয়া শিপা আহিছে। এয়া মোৰ মাটি তৈয়াৰ কৰা হৈ গ'ল চেলভিয়া পুলিখিনি লগাবৰ কাৰণে। এয়া মাটিখিনিত মই কেঁচুসাৰ দিছোঁ, অলপ মাটি দিছোঁ আৰু শুকান গোবৰ দিছোঁ। মাটিখিনি কিন্তু মই ভালকৈ শুকুৱাই লৈছোঁ যাতে ফুলখিনিত ফাংগাছ নেপাবৰ কাৰণে। এনেদৰে মই শুকুৱাই ল'লোঁ। এয়া মই এতিয়া চেলভিয়া পুলিখিনি মই এতিয়া লগাম। এয়া চেলভিয়া পুলিখিনি মই লগাই দিছোঁ। ইয়াত মই এতিয়া মিক্স চেলভিয়া পুলিখিনি পলি বেগত লগাই দিছোঁ। এনেদৰে মই চেলভিয়া পুলিখিনি লগাই দিলোঁ। লগাই পটবিলাকত পানীও দিয়া হ'ল, পলিবেগবিলাকত মই পানী দিলোঁ। এনেদৰে মই কি কৰিম এতিয়া, 2-3 দিনমান ইয়াত ছাঁত ঠাইত ৰাখিম, যিহেতু পুৰা টান ৰ'দ হৈছে এইখিনি, খুব চোকা ৰ'দ হয়। ইমান চোকা ৰ'দত যদি মই পুলিখিনি ৰ'দত থৈ দিওঁ পুলিখিনি নষ্ট হৈ যাব, সেইকাৰণে মই 2-3 দিনমান অলপ সজীৱ হোৱালৈকে মই ছাঁ জেগাত ৰাখিম। এনেদৰে ছাঁত ঠাইত ৰাখিম মই।
এয়া সিলভিয়া পুলিখিনি লগোৱা এসপ্তাহৰ পাছত পুলিখিনি এনেদৰে সজীৱ হৈছে আৰু মই এতিয়া ফুলবিলাক ৰ'দত দিম ৰ'দলৈ উলিয়াই দিম এইখিনি ৰ'দ পৰা জেগাত থ'ম আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পাইছে আৰু যদি ভাল পাইছে মোৰ ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।